আজি আমি উদ্যোগ লৈছো নিখিল ৰাভা সাহিত্য সভা শোণিতপুৰ জিলা ৰাভা সাহিত্য সভা সমিতি আৰু ৰাভা ছাত্ৰ সন্থা মহিলা পৰিষদৰ উদ্যোগত আজি আমি 1 2 3 4 এই চাৰিদিনীয়া কাৰ্যসূচীৰে আমি আমাৰ ৰাভা লোক নৃত্য কৃষ্টি কৰ্মশালা আমি আৰম্ভ কৰিছোঁ যিহেতু কোন প্ৰথমবাৰৰ কাৰণে আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টত হৈ আছে গতিকে আমি আশা ৰাখিছোঁ আমাৰ সৰু সৰু ল'ৰা ছোৱালী আমাৰ এই কৰ্মশালাৰ পৰা বহুতো জ্ঞান আহৰণ কৰিব পাৰিব যিহেতু আমাৰ শোণিতপুৰীয়া ৰাইজ ৰাভা ৰাইজ বহুত তাকত সেয়েহে যিমানখিনি আছে ধৰক সকলো আঞ্চলিকৰ পৰা আমাৰ ইয়াত পাৰ্টিচিপেট কৰিছে আৰু আমি আশা ৰাখিছোঁ আগন্তুক শোণিতপুৰ ডিষ্ট্ৰিক্টত যিকোনো ঠাইত আমাৰ জনগোষ্ঠীৰ নৃত্য যদি কোনোবা চাব বিচাৰে তেখেতসকলে নিশ্চয় পাৰফৰ্ম কৰিব পাৰিব গতিকে আমাৰ এইটোৱেই দৃঢ় সংকল্প এই চাৰিদিন তিনিদিনত ঘূৰি দিছেহে আমাৰ কৰ্মশালা যে এপ্ৰিল মাহৰ এক তাৰিখৰ পৰা আৰম্ভ হৈছে আমি কৰ্মশালাখন আমি অকল সাহিত্য সভাই পতা নাই আমাৰ সাহিত্য সভাৰ লগত আমাৰ শোণিতপুৰ জিলা ৰাভা ছাত্ৰ সন্থাও তেখেতসকলে জড়িত তেখেতসকলৰ সঁহাৰি লৈছোঁ আকৌ ৰাভা মহিলা পৰিষদৰ পৰাও আমি সঁহাৰি লৈছোঁ গতিকে আমি কাৰ্যসূচী আজি তৃতীয় দিনত ভৰি দিছে অহাকালি আমাৰ কেন্দ্ৰৰ পৰা আমাৰ নেতৃত্ব ডাঙৰ নেতৃত্ববিলাক আহিব আমাৰ মুকলি সভা হ'ব মুকলি সভাত তাতে আমাৰ নিৰ্দেশ এটা পাইছোঁ যে সোণালী জয়ন্তী বৰ্ষৰ হিচাপে আমাক সেইটো কাৰ্যসূচী আমাৰ চলিব আমাৰ হেৰিয়াৰ পৰা আমাৰ সাহিত্য সভাৰ সাধাৰণ সম্পাদক প্ৰধান তেখেতো আহিব আৰু লগতে লেখিকা ৰাভা মহিলা লেখিকা তেখেতো আহিব Thank you.
Thank you.